কংগ্রেস এআইডিএফৰ মিত্রতাৰ প্ৰসংগত কি সিদ্ধান্ত লব কংগ্রেস হাইকমাণ্ডে মিত্রতাৰ বিষয়ত আলোচনা কৰিবলৈ ভূপেন বৰাৰ নেতৃত্বত এপিসিসিৰ দলে আজি নতুন দিল্লীত সাক্ষাৎ কৰিব এআইসিসিৰ সভাপতি মল্লিকাজুন খৰ্গেক তেন ৰাজাজী মাৰ্গত খৰ্গেক সাক্ষাৎ কৰিব কংগ্রেছৰ সভাপতি দলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভতো দলৰ সভাপতিৰ সৈতে আলোচনা বিয়লি 4 বজাত কংগ্রেছ প্ৰতিনিধি দলে সাক্ষাৎ কৰিব নিৰ্বাচন আয়োগক Congress Aiudfৰ Mitrotar Prosongot, Ki Siddhanta Labo, Congress High Commande, Mitrotar Bishoye Alochona Koribolai, Bhupen Bora Netritwot, APCCR Dole Aji Notun Dillit Sakkhat Koribo, AICCR Sabhapati, Mallikarjun Kharge. Aru ei bishoye ami odhik janibolai chesta korim. Aru ei sandarbhot odhik janibolai ami chesta korim. Phone line-ot ami songjukto hoichu Chief Managing Editor Jari Husainor hoite. জারির সদায় উত্থাপন হৈ থকা এটা প্রশ্ন কংগ্রেস আৰু এআইডিএফৰ মাজৰ মিত্রতা সন্দৰ্ভত আজি প্রশ্ন উত্থাপিত হৈ আছে সেই সন্দৰ্ভত আজি যেহেতু এই ৰাউনা হৈছে ইতিমধ্যে ভূপেন বৰা নেতৃত্ব দল আমি এই সন্দৰ্ভত আপোনাৰ পৰা অধিক বিস্তৃতভাৱে জানিব বিচাৰিম জারি হয় সত মেদিনী আজি আমি যিমানদূৰ গম পাওঁ যে 10 ৰাজাজী মার্গ যত মালিকাৰ্জুন খৰগে তেখেতে অল ইন্ডিয়া কংগ্রেছ কমিটিৰ প্রেসিডেন্ট তেখেতক লগ কৰিব ভূপেন বৰা আৰু অসমৰ কেইবাগৰাকীমান নেতাই বেসিকেলি দুটা প্ৰসংগত তেওঁলোকে কথা পাতিব এটাটো হৈছে এ আই ইউ ডি এফৰ লগত মিত্ৰতাৰ সম্বন্ধে আৰু আনটো কথা হৈছে সীমা পুনৰ নিৰ্ধাৰণ কৰাক লৈ ডি লিমিটেশ্যনক লৈ কিন্তু এটা ডাঙৰ প্ৰশ্নটো হৈছে ৰাজনীতিভাৱে যে এ আই ইউ ডি এফৰ লগত মিত্ৰতাটো ইতিমধ্যে আমাৰ ৰাজ্যিক পৰ্যায়ৰ পৰা তাৰমানে এ পি চি চিৰ ফালৰ পৰা অসম কংগ্ৰেছৰ ফালৰ পৰা ইতিমধ্যে তেওঁলোকে এ আই ইউ ডি এফৰ লগত মিত্ৰতা নাই বা ভংগ কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে কিন্তু আমি সদায় এই কথাটো শুনি আহিছোঁ বদ্ৰুদ্দিন আজমলে হওক বা এ আই ইউ ডি এফৰ বেলেগ নেতাই হওক তেওঁলোকে এটা কথা কৈ আহিছে যে এ আই চি চিৰ লগতহে আমাৰ মিত্ৰতা আছে বা হৈছিল চ' কোনো ধৰণৰ অধিকাৰ নাই ৰাজ্যিক কংগ্ৰেছে বা অসম কংগ্ৰেছে ভংগ কৰাৰ চ' তেওঁলোকে কৈছে যে এইটো দেখা যাব ছোনিয়া গান্ধী ৰাহুল গান্ধীয়ে যি কয় সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব মিত্ৰতা হ'বনে নহয় কিন্তু এইটো প্ৰশ্নটো হৈছে যে ইমান আগতীয়াকৈ বা এইটো লৈ পেলাই ইমান তেওঁলোকে শংকিত নেকি যে ক'ৰবাত নহয় ক'ৰবাত এটা তেওঁলোকে এই বস্তুটো ওৱান্স ফৰ অল ছেটল কৰিব বিচাৰিছে যে আমাৰ এ আই ইউ ডি এফৰ লগত মিত্ৰতা নাই বা নহয় বা আমাৰ কেন্দ্ৰীয় নেতৃত্বই নহয় বুলি আমাক মানে ক'বলৈ অনুমতি দিছে বা তেনেকুৱা এটা কাৰণ তেওঁলোকে এটা কথা গম পাইছে যে কংগ্ৰেছ আৰু এ আই ডি এফৰ যি মিত্ৰতা হৈছিল সেই নিৰ্বাচনত তেওঁলোকে ভাল ফলাফল দেখুৱাব নোৱাৰিলে পৰৱৰ্তী পৰ্যায়তো বহুকেইটা নিৰ্বাচন তেওঁলোকে পৰাজিত হ'ল সেই পৰিপ্ৰেক্ষিতত তেওঁলোকে এটা এই যোনটো টেগ এটা থাকি গ'ল এটা দাগ এটা থাকি গ'ল বা এটা তেওঁলোকৰ যি মিত্ৰতা আগতে গোপনীয়ভাৱে মিত্ৰতা হৈছিল এইবাৰ মুকলিভাৱে মিত্ৰতা হ'ল কিন্তু ৰাইজৰ মনত এটা বস্তু থাকি গ'ল যে কংগ্ৰেছ আৰু এ ডি এফৰ মিত্ৰতা আনুষ্ঠানিকভাৱে হওক বা নহওক তেওঁলোকৰ কিবা বুজাবুজি আছে এই গোটেই বস্তুটোৰ পৰা আঁতৰি যাবলৈ বা তেওঁলোকৰ গোটেই পিকচাৰটো ক্লিয়াৰ কৰাৰ এটা প্ৰয়াস চেষ্টা চলাইছে যে আমি গৈ কেন্দ্ৰীয় নেতৃত্ব কম এতিয়া কিন্তু প্ৰশ্ন হয় যে তেওঁলোকে যদি ওলাই আহি মল্লিকাৰ্জুন খাৰ্গে ঘৰৰ পৰা ওলাই আহি ভূপেন বৰাই যদি কয় যে আমাক আজি গ্ৰীণ ছিগনেল দিছে মই ভাবোঁ যে কেতিয়াও এটা কুৱেশ্যন মাৰ্ক এটা প্ৰশ্নবোধক থাকি যাব কাৰণ যেতিয়া পৰ্যন্ত ৰাহুল গান্ধী বা মল্লিকাৰ্জুন খাৰ্গে তেওঁলোকৰ নিজৰ মুখৰ পৰা এই কথাটো কৈ দিয়া নহয় যে আমাৰ কোনো মিত্ৰতা নহয় বা কেতিয়াও ভৱিষ্যতলৈ নহয় কোনো পৰ্যায় নহয় তেনেকুৱা এটা কথা যেতিয়ালৈকে তেওঁলোকৰ মুখৰ পৰা নোলাব ক'ৰবাত অসমৰ ৰাইজৰ মাজত মনত কিন্তু এটা প্ৰশ্নবোধক থাকি যাব যিমানেও তেওঁলোকে নকয় কিয় চ' দুই নম্বৰ কথাটো হৈছে ডিলিমিটেশ্যনৰ সম্বন্ধত কংগ্ৰেছৰ স্থিতি এতিয়াও খুব ক্লিয়াৰ বা সঠিক ৰূপত যেন এনেকুৱা এটা অনুমান হয় যেন তেওঁলোকে এই গোটেই বস্তুটো এতিয়াও ভালদৰে বুজি পোৱা নাই কিয় কৰা হৈছে এই 4খন জিলা তেওঁলোকক মানে ধৰক ডি মাৰ্জাৰ কৰা হৈছে কিয় কৰা হ'ল তেওঁলোকক পুনৰ চাব ডিভিজনৰ মৰ্যাদা কিয় দিলে এই গোটেই সম্বন্ধে মই ভাবোঁ ক'ৰবাত নহয় ক'ৰবাত তেওঁলোক নিজে নেতৃত্ব ক্লিয়াৰ নহয় হয়তো তেওঁলোকে কিছু পৰামৰ্শ ল'ব বিচাৰিছে এ আই চি চি ফালৰ পৰা আজি ইলেকশ্যন কমিশ্যনৰ লগতো তেওঁলোকৰ এটা দলে লগ পোৱাবৰ কাৰণে অনুমতি ইতিমধ্যে দিছে
ভূপেন বৰা থাকিব, দেৱব্ৰত শইকীয়া থাকিব, ৰকিবুল হুছেইন, গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ, আব্দুল খালেক, ৰাণা গোস্বামী, কমলক্ষ দে পুৰকাষ্ট, ভাস্কৰ জ্যোতি বৰুৱা আৰু ৰাজু চাহু, এইকেইজন দহজনে আজি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক, ইলেকশ্যন কমিশ্যনাৰক, চিফ ইলেকশ্যন কমিশ্যনাৰৰ সৈতে এটা এপইণ্টমেণ্ট পাইছে 4 বজাত দিল্লীত। আৰু তেওঁলোকে হয়তো জানিবলৈ চেষ্টা কৰিব যে এই পদ্ধতিটোৱে কেনেধৰণে আগবাঢ়িব, কেতিয়া আগবাঢ়িব, হয়তো তেওঁলোকৰ মতামতৰ কথাও তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা প্ৰস্তাৱ দিব। চ' এই দুটা সম্বন্ধে দুখন মিটিং আছে ডিলিমিটেশ্যনক লৈ, এটা এখন মিটিং আছে, কিন্তু সবতকৈ গুৰুত্বপূৰ্ণ মই ভাবোঁ AIUDFৰ এইটোক লৈ তেওঁলোকৰ মাজত যথেষ্ট শংকা হৈছে, কাৰণ প্ৰতিটো নিৰ্বাচনত বেয়া ফলাফল দিছে আৰু ক'ৰবাত নহয় ক'ৰবাত AIUDFৰ লগত এই মিত্ৰতাৰ প্ৰসংগটোৱে কংগ্ৰেছক বহু ধৰণে ক্ষতি কৰি গৈ আছে আৰু ভৱিষ্যতলৈও যে নকৰিব তাৰ কোনো মানে নাই।